Hello everyone, good morning. এতিয়া যদি সময়ৰ কথা কবলৈ যাও সাগে 9টা মান হল নেকি আমি উঠিলো মানে জব দেৰি হল উঠতে 9টা মানে অলপ দেৰি হল বাৰু উঠতে উঠিবিনে বিছনা সিছনা খছৰ হারামসা কৰিলো তাৰ পিছত এতিয়া মুখ চুক ঠুলু দেখিছেনে মুখত পানী লাগি আছে আৰু এতিয়া চা বহাই দিছে পিনে চা খাও আজি উঠা দেৰি হল মানে আজি সানডে তো ফুলিপে অফিসত নিয়ে যায় আজি নগলে অলপমান দেরিকে উঠা যায় বাৰু হ্যাঁ বাও গলগে এতিয়া আৰু দুটা দুটা অকলে তাই আছিলে ভাল লাগি আছিল ইমান দিন এতিয়া আৰু একে দুয়ো বাৰু যিয়ে কি নহওক তাই গল যদিও আজি ফুলিপ আছে আৰু দিনটো অকলে থাকিব নালাগে অলপমান ভাল লাগিব নহলে আৰু তাইও গল ইপিনে দিনটো যদি ময়ো অকলে থাকিব লাগিলে হয় তেতিয়াহ'লে বেয়া লাগিলে হয় সেইকাৰণে ভাবিছোঁ ভিডিঅ'টো আৰম্ভণি কৰোঁ যিহেতু ছানডে হয় আজি তো ব্লগ কৰিবই লাগিব তো ব'লক ফ্ৰেণ্ডছ আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰু এইপিনে এয়া চাহ বহাই দিছোঁ এয়া এতিয়া মই কাঢ়ি থৈ দিম কাৰণ ইয়াতে চেনি দিয়া নাই তো চেনি নিদিয়া চাহ মই খাওঁ কৈছোঁ মই চেনি পূৰা বাদ দিছোঁ মানে মিঠা যেতিয়া বস্তুটো বাদ দিছোঁৱে তাৰ মাজতে হয়তো কেতিয়াবা খোৱা যাব পাৰে এইটো নকওঁ মদটো কাঢ়ি ল'লোঁ মানে থৈ দিলোঁ এতিয়া তাত এক্সট্ৰাকে চেনি দিব লাগিব কাৰণ ফুলদীপে নহ'লে নেখাব চেনি নিদিয়া চাহ ভাল নাপায় তেতিয়াহ'লে ব'লক ফ্ৰেণ্ডছ আজি আমাৰ ভিডিঅ'টো আমি চাহেৰে আৰম্ভ কৰোঁ ব'লক হেল্ল' গুড মৰ্ণিং ফুলদীপে মৰ্ণিং একো নেখায়ে খালি চাহ খায় আৰু মই খাম এইটো বিস্কিট 10 কাপৰ পেকেট কালি ঢেৰ খালোঁ কালি 3টামান খালোঁ আজি আকৌ এই দুটা আছে এতিয়া ইয়েৰে মই এয়া মোৰ চাহ খোৱা যাব বা বাহিৰত কেনেকুৱা ৰ'দ দিছে চাওকচোন একদম পূৰা চোকা ৰ'দ ঠেকঠেকীয়াকৈ ওলাইছে বাপ ৰে বাপ এই যে গৰমৰ দিনটো কেতিয়াছে যাব ন একদম ইচ্ছা নাই আৰু মই অনিচ্ছা লাগিছে ঠাণ্ডাৰ দিনকেইটাই ভাল ন অলপমান বেছিকৈ কাপোৰ চাপোৰ পিন্ধি থাকিব পাৰি চ' মোৰ এতিয়া ফ্ৰী মই ভাত বনালেই হ'ল গা চা ধুই আহিলোঁ আৰু আমাৰ আজি কিবা বজাৰ আনিছে বচান দেখি আনিছে এয়া আহি পালে কুলদীপৰ বজাৰলৈ এয়া ৰ'ব দেখাই দি আছোঁ গাজৰ কেপচিকাম অ' আদা নহৰু পেষ্ট চেষ্ট হৈছে মানে সেয়া আৰু এইটো পনীৰ আনিছে যিহেতু মই নিৰামিষ খাই আছোঁ আৰু পনীৰ আনিব পাৰে কিন্তু নিজৰ কাৰণে এয়া চিকেন আনিছে ছানডেটো মাংস বা মাছ থাকিব আৰু এইটো আজি খানা এয়াই হ'ব মোৰ কাৰণে মই পনীৰ বনাম আৰু কুলদীপৰ কাৰণে চিকেন বনাম আজি শুব লাগে কোনি কিয় অফিচ নাথাকিলে শুব লাগে নেকি কথা নৰু চলাই আছে নৰু অফিচ নাথাকিলে বোলে শুব লাগে কথা চোন শুনি কৈছোঁ তোমাক মুখেৰে ৰিপ্লাই দিওঁৱেই তাৰ মাজতে হয়তো আৰু চবে সুধে দিয়কচোন তাৰ মাজত কিছুমান থাকিও যায় এইটো নকওঁ যে মই চবকে ৰিপ্লাই দিওঁ কিছুমান কেতিয়াবা থাকি যায় না ইলেক্ট্ৰিচিটি বৰ্ডত কেতিয়াবা কোনোবাই সুধে ন তুমি কিহত চাকৰি কৰা কাৰেণ্টত এনেকে কয় কিয় কনো এইটো কাৰেণ্টত বুলি বুজি পায় অ' নৰ্মেল মানুহে বুজি পায় অ' আচ্ছা কাৰেণ্টত এতিয়া এয়া আদা নহৰু চেলাই আছে চৰি আদা নহয় নহৰু চেলাইছে নহৰু আনিলে এইটো কুলি পৰে মানে চেলোৱাৰ দায়িত্ব মোকতো একো কৰি নিদিয়ে আজি চিকেনখন কুলদীপকে বনাব দিলোঁ বনাবা না নাই হাঁহি আছে মুখেদি নামতে হাঁহি থাকে নবনাও কিয় নবনাও বাগান লাগছি কি কৰাতে বাগান লাগিলে কোনো কোনো কৰাই নাই এখনি কৰাতে
এয়া পনিৰ বনাবৰ কাৰণে এটা আৰু ডেৰটা মানে পিয়াজ লৈছোঁ আধা মোৰ কাৰণেহে এটা আধা মানে এটাৰ আধা আৰু কেপচিকাম লৈছোঁ ডেৰটা এই গাজৰ লৈছোঁ আৰু অলপমান আদা নহৰু এনেকৈ কাটি লৈছোঁ আৰু এইখিনি পনিৰ মই ফ্ৰাই কৰিলোঁ মানে ইয়াতে আটা আৰু কৰ্ণফ্লৰ দি মই ফ্ৰাই কৰি লৈছোঁ এইটো জানেই আৰু চবে আৰু আগৰ ভিডিঅ'টো হয়তো দিয়া আছে মোৰ বা পিছত মই বনালে আপোনালোকক দেখাম বাৰু আজি দেখুৱা নহ'লে এইটো বনালোঁ প্ৰথমে কেৰাহীখনত তেল দিছোঁ তেলখিনি গৰম হোৱাত তিনিটা জলকীয়া আৰু নহৰু যে কাটি থৈছিলোঁ এইখিনি দিছোঁ জলকীয়াটো অপচনেল হয় দিব পাৰে নিদিব পাৰে তাৰপিছত ইয়াতে আদা নহৰুৰ পেষ্ট আধা চামুচ দিছোঁ এতিয়া এইখিনি ভালকৈ মিক্স কৰিব লাগিব এক মিনিটমানৰ কাৰণে ফ্ৰাই কৰিব লাগিব তাৰপিছত কাটি থোৱা পিঁয়াজ কেপচিকাম আৰু গাজৰ এইখিনি গোটেইখিনি ইয়াতে দিছোঁ দি এইখিনি ভালকৈ ফ্ৰাই কৰিব লাগিব তিনি মিনিট বা চাৰি মিনিটৰ কাৰণে যেতিয়া মানে পিঁয়াজৰ কালাৰটো ব্ৰাউন ব্ৰাউন হয় তেতিয়ালৈকে ফ্ৰাই কৰিব লাগিব মই এনেকৈ কভাৰ দি ফ্ৰাই কৰি লওঁ এনেকৈ তিনি মিনিট বা চাৰি মিনিটমান ফ্ৰাই কৰিলোঁ কভাৰখন দি এতিয়া মই ইয়াতে বিলাহী এড কৰিম যিহেতু মই অলপ গ্ৰেভি বনাম তো বিলাহী দিলে ভাল হয় এইটো অপচনেল হয় দিব পাৰে নিদিব পাৰে কিন্তু গ্ৰেভি বনালে বিলাহী দিলে অলপ খাবলৈ অলপ টেষ্টি হয় চ' মই বিলাহী দিছোঁ আৰু যিহেতু আমি নিমখ দিয়া নাছিলোঁ এতিয়া নিমখটো দিছোঁ নিমখটো যেতিয়া দিয়ে এতিয়া দিলেও দিব পাৰিব পিছত দিলেও দিব পাৰিব সোৱাদ অনুসৰি নিমখ দি আকৌ এইখিনি ভালকৈ মিক্স কৰি দুই মিনিটমান ফ্ৰাই কৰিছোঁ দেই কভাৰ দি দেখিছেনে এতিয়া কালাৰটো পিঁয়াজৰ কালাৰটো অলপ অলপ ব্ৰাউন হৈছে এতিয়া মই ইয়াতে এচামুচ টমেট' চচ এচামুচ চয়া চচ আৰু এচামুচ গ্ৰীণ চিলি চচ দিছোঁ এইখিনি দি আকৌ ভালকৈ মিক্স কৰিব লাগিব এয়া দেখিছেনে চচখিনি দিয়াৰ সময়ত গেছটো ল' কৰি ৰাখিব নহ'লে পুতুককৈ জ্বলি যোৱাৰ চান্স থাকে যে তাৰপিছত গেছটো হাই কৰি দিব আৰু এতিয়া মই ইয়াতে কৰ্ণফ্লৰ দিম মই এই বাতিটোতে পনীৰখিনি ফ্ৰাই কৰিছিলোঁ সেইকাৰণে ইয়াতে কৰ্ণফ্লৰ আৰু আটাৰ সেইখিনি আছেয়ে চ' ইয়াতে মই লৈছোঁ অলপ কৰ্ণফ্লৰ দিছোঁ নিজৰ পৰিমাণ অনুযায়ী গ্ৰেভিটো কিমান কম বেছি কৰে সিমানখিনি দিব আৰু মই অলপ দিছোঁ যিহেতু এজন মানুহে মোৰ কাৰণে লাগে আকৌ ইয়াতে পানী দিছোঁ পানী দি এইখিনি ভালকৈ মিক্স কৰি এতিয়া কেৰাহীখনত দি দিম ইয়াতে দিছোঁ গেছটো কিন্তু এতিয়া হাই কৰি দিব এইখিনি ভালকৈ মিক্স কৰি আকৌ ইয়াতে মই পানী এড কৰিছোঁ অলপ এইটো আপোনালোকৰ পৰিমাণটো নিজে দিব কিমান পানী লাগে কম বেছি কৰিব আৰু তাৰপিছত এইখিনি ভালকৈ এতিয়া উতলিব দিম তিনি মিনিট বা চাৰি মিনিট উতলাৰ পিছত ইয়াতে পনীৰখিনি দি দিম পনীৰখিনি দিয়াৰ পিছত বেছি টাইম উতলি নাথাকিব যদি বেছি টাইম উতলিব দিওঁ তেতিয়া পনীৰখিনি ঢিলা হৈ যায় যে ভাঙি যোৱাৰ চান্স থাকে মই পনীৰখিনি দিয়ে এক মিনিটমান গেছটো হাই কৰি এনেকৈ উতলিব দিছোঁ তাৰপিছত গেছটো অফ কৰি দিছোঁ এইপিনে আমাৰ পনীৰ ৰেডি দেখাততো ভালেই হৈছে বাট খাবলৈ কেনেকুৱা হৈছে নাজানো বাৰু খাই পিনে আপোনালোকক জনাম আৰু এইপিনে চিকেন বনাই আছোঁ চিকেনৰ ৰেচিপি শ্বেয়াৰ কৰা নাই একদম চিম্পলকৈ বনাইছোঁ হোৱা নাই বাৰু অলপ টাইম আছে হ'বলৈ হ'লে আপোনালোকক জনাম এয়াৰপুলিপৰ মাংস কেৰাহী দি লৈছি খোৱা খাই পিনে মোক কোৱা কেনেকুৱা বনালোঁ ভাল হৈছে না অ'কে এতিয়া মই আৰু এইটো বাতিটো উঠি মই কৰিম এইপিনে আছে ইয়াৰ চালাড অলপমান খাই চাওঁ ৰ'ব এনেকুৱা হৈছে একদম বঢ়িয়া আৰু স্পাইচি হৈছে কিন্তু সদায় খাব নোৱাৰি এইবোৰ বস্তু কেতিয়াবা খাব ইচ্ছা যায় বঢ়িয়া খাই লওক আমাৰ খোৱা লোৱা হ'ল লাইটটো লগাই দিছোঁ হ'ব এয়া কাজু লৈ আহিছোঁ এতিয়া কাজু আৰু আলমণ্ডছ মহঁতৰ আহি মানে দুপৰীয়া ভাত খোৱাৰ পিছত কাজু আৰু এনেকৈ আলমণ্ডছ খাৱে সদায় খাই আছোঁ মানে চ' পনীৰটো বহুত ভাল হৈছে কিন্তু স্পাইচি টাইপৰ হৈছে দেই সদায় খোৱা নহয় এইবোৰ সদায় খালে একদম গেছ হৈ যাব
Good evening, friends. এতিয়া অলপমান খোজ কাঢ়িব আহিছো কাৰণ ৰুমত বহুত গৰম আৰু দিনটো আজি ৰুমতে থাকিলো খাই লৈ বিছনাত হুলু জি হুলু হুলুৱে এতিয়া অলপমান এখানে ভাবিছো খোজ কাঢ়ি লওঁ তো এইখিনিতে আমাৰ কেম্পাছৰ এইখিনিতে খোজ কাঢ়িব আহিছো ইপিনে এইটো কুলদীপ অলপ ৰব আন্ধাৰে হৈছে অলপমান খোজ কাঢ়ো বলক বলা বাহিৰত যাওঁ এখানে আহিছো আৰু অলপমান খোজ কাঢ়িব এনেই ভাল খোজ কাঢ়িব লাইট চাইট চলি থাকে যে আৰু ইমান দিন বাৰ ভিডিঅ' দি আছোঁ আপোনালোকে চবেই চাই আছে বাৰ ভিডিঅ' চ' বহুতে তাতে সুধি আছে বা এইটো ভিডিঅ' বুলি নহয় আগৰ ভিডিঅ'টো বহুতে সুধিছে বা কিয় হাজবেণ্ডৰ ভিনদক ডাঙৰ ভিনদক দেখুওৱা প্লাছ বা কিয় হেৰি ঘৰত সৰু ঘৰত নাথাকে তোমালোকৰ ঘৰত কিয় থাকে বহুত কথা তাৰমানে বহুত কুৱেশ্যন এইটো বুলিয়ে নহয় আগৰ ভিডিঅ'টো বহুত আহিছে এনেকুৱা কুৱেশ্যন মই চবখিনি জনাম তাৰ আগত মই বাৰ পৰা দুটামান কথাৰ পাৰ্মিশ্যন ল'ব লাগিব কাৰণ মই তাইৰ বহুদাকে মই ক'ব নোৱাৰোঁ তাইক সুধিহে মই ক'ম কাৰণ কিন্তু এইটো ভিডিঅ'ত নজনাওঁ কাৰণ এতিয়া মই ঘপককৈ তাইক সুধি দিব নোৱাৰোঁ তো সুধি কিন্তু ইমানেই জানিব বিচাৰিছে হয় বাৰু আপোনালোকে ইমান মৰম দিছে মোৰ পৰিয়ালটোক চবে জানিব বিচাৰে বাৰু দেখি থাকে চবৰে মাইণ্ডত আহিবই কুৱেশ্যনটো সেইটো ময়ো জানো হ'ব বাৰু মই আপোনালোকক জনাম কিন্তু তাৰ আগত বাৰ পৰা মই পাৰ্মিশ্যন ল'ম লৈ পিনে এইটো ভিডিঅ'ত নহয় নেক্সট ভিডিঅ' বা নেক্সট মুঠতে জনাম আৰু হ'ব সেয়া অলপমান খোজকাঢ়িছোঁ ৰ'ব খোজকাঢ়িব ভাল মানে কেম্পাছটোত আমাৰ জেগা আছে যে ঠাই আছে ঢেৰ ঠাই আছে খোজকাঢ়িব ভাল